কচোন ক এনেকুৱা কি কথা তই যে তাত কব নোৱাৰিলি মোক কম মদন কাই কম সকলো মানুহকে সব কথা কহে যাম আগতে মোক কচোন এ তোক সব কথা কব নোৱাৰি তই বিক্ৰমৰ হে মানুহ মনে মনে গৈ কথাবোৰ কহে দিবি থৈ দেও হেডাল কথা হে তোক মই লগাও বুলি নে ভাবো মই হেই নহয় ফোনকালে গৈ আহক আৰু এই জৰটুকৰ কথা উলিয়ালে যুধিষ্ঠিৰ হবলে গৈ পেলাই না কৈ থৈ নাহিব কত কি লাগে কৈ দিব আৰু নিদিয়ে যদি ছোৱালী আনিবলৈ কো নাই ৰব আহে अनुरोध মইনো বেলেগে লক কৰি কি কৰিম নহয় আপুনি এবাৰ তালে যাব লাগিব অৱশ্যে মানুহবিলাক ইতে হলনি হৈছে হবই লাগিব কি কথা একো নজনা কৈ ওপৰে ওপৰে কথাবোৰ কৈ দিবলে বৰ সহজ এতিয়া আটাই সন্ধ্যাৰ দায়িত্ব লব লগা হৈছে নহয় গটিকে মই বিছে আপোনাক এটা বেলেগ কথা অনুৰোধ কৰিবলৈহে আহিছো কি কথা সন্ধ্যাক নহলে আমাৰ ঘৰতে নি ৰাখোঁগৈ যদি আপুনি অনুমতি দিয়ে নালাগে কিয় তাই তাত যেতিয়া মুক্ত মনে সুখেৰে আছে আমি মাজত নুসুময় ভাল আমেৰতে বা আকৌ কাক কি উচতাই কথাবোৰ উল্টা কৰি দি নেক কাম এটা হৈ থকা দেখিলে ইহঁতবোৰৰ চকু পৰিবই হাল্লাই চাই আছে দিয়ক আমি আমাৰ কামবিলাক ঠিক মতে কৰি গৈ থাকিলেই হ'ল হলেও ৰাইজে বা কথাটো কিদৰে লয় এই ক্ষেত্ৰত আগতীয়াকৈ কোৱাটো বৰ জটিল আচলতে চন্দ্ৰাবোৰ এনেকুৱা এটা সিদ্ধান্ত ল'বই নালাগিছিল ইমান জনা শুনা মানুহগৰাকীয়ে কিয় এনেকুৱা কৰিলে বাৰু মানুহ পৰিস্থিতিৰ দাস কোনে কি পৰিস্থিতিৰ সন্মুখীন হয় কোনেও নাজানে আৰু মদনৰ কথা ইমান গহীনকৈ কিয় লৈছা বিনুদেহে মদনক কৈছে মদনে নিজে কোৱা কথা নহয় নহয় কি হয় নেকি তেনেহলে গোটেই গাঁও বাগৰি ফুৰিব এতিয়া কথাটো মানুহবোৰে কথাবোৰ গম পালেও প্ৰমাণ অবিহনে বিশ্বাসত ল'ব জানো প্ৰমাণ নহ'লে বিনুতে কথাবোৰ এনেকৈ নকয় আৰু কেনেকৈ ক'ব লাগিছিল সকলোৰে সন্মুখত তাই মুখৰ মাত বন্ধ কৰিবলৈ এখন মেল পাতিছিলোঁ শেষত গৈ তাইহে আমাৰ সকলোৰে মুখৰ মাত বন্ধ কৰি দিলে বাদ দেউ অন্ততঃ এতিয়া তাই আমাৰ মতে জোনাব চাহাবৰ ঘৰৰ বাহিৰত থাকিবলগা হ'লতো নহয় ইমৰাণ সকলো কথা তেনেকৈ ভাবিলে নহয় তেন্তে কেনেকৈ ভাবিব লাগিব শুন তাই আৱেগিক কথাবোৰ শুনি এতিয়া সকলো তাই আপোন হৈ পৰিছে বাহিৰত থাকিও সকলোৱে তাই প্ৰিয় হৈ পৰিছে আৰু এইটো আমাৰ কাৰণে শুভলক্ষণ নহয় শুন
সেই পুরনি কথাবোৰ বাদ দি আমি তেওঁক সহায় কৰিব নোৱাৰো কি ঠিক আমাৰ মানুহখিনিৰ প্ৰতি দৰদ জাগি তাই আমাৰ ইছলাম কবুল কৰিও ল'ব পাৰে কেৱল সত্তু তাৰে সকলো সম্ভৱ নহয় দেই ৰ খুৰা ৰবচোন ৰব অ মদনহে পাছফালৰ পৰা যে এনেকৈ মাতিলি কথা এটা বাবেহে নকওঁ বুলিয়ে ভাবিছিলোঁ তাৰপিছত ভাবিলোঁ সঁচা কথা যেতিয়া কিনো লুকুৱাই থ'ম কৈ দিওঁ আৰু কি সঁচা কথা মদন খুৰা যে অঁ এইজনীয়ে গাঁওখনত চেকা লগালে বুজিছনে তাই বোলে আকৌ এইবোৰ বহুত পুৰণা কথা এতিয়া কথাটোহে ভালকৈ মনত ৰাখিব তোক এইবোৰ কোনে ক'লে এইবোৰ কোৱা কথা নে আৰ কাৰণে তাৰ কাৰণে আহি ধৰা দিয়েহি দেখোন আপুনি আকৌ কথা খাই গম নাপায় বুলিহে কথাটো জনালোঁ গোটেই গাঁৱত প্ৰায় এইবোৰে আলোচনা চলি আছে আপুনি গৈ বেলেগক কথাবোৰ ক'বগৈ হে প্ৰভু কি নাভূত নাচুত ঘটনা সঁচাকৈ দেই আগতেতো আমাৰ গাঁৱত এইবোৰ হোৱা নাছিলে এতিয়া হৈছে যেতিয়া ইয়াতে হেক কৰিব লাগিব চি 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 মদনৰ বোৱাৰী এনেকুৱাহে ওলালে আগতে শুনা কথাবোৰ তেন্তে মিছা নাছিল ভুৰ কলিযু আৰু বা কি ঘটনা শুনিবলৈ পাওঁ আৰু আপোনালোকে গাঁৱৰ মূল মানুহ আপোনালোকে উচিত ব্যৱস্থা এটা কৰিব নহ'লে গোটেই সমাজখনকে ধ্বংস কৰি পেলাব বাৰু তই গৈ থাক আমিও এই কুকৰ্মবোৰ চাই বহি নাথাকোঁ আপুনি তুমি মোক চিনি নাপাবা মই ৰকী আম্মা অঁ তোমাৰ লগত যে ইমানখিনি ঘটনা ঘটি আছে মই কালিহে গম পালোঁ তুমি বৰ কষ্ট পাইছা নেকি নাই পোৱা এইটো লোৱা তোমাৰ কাৰণে আনিছোঁ তুমি চাগে আমাৰ মানুহখিনিক বেয়া পাই আছা বিশেষকৈ ৰকীক ৰকীয়ে মোক তোমাৰ কথা সকলো কৈছে সিহঁতে যে তোমাৰ প্ৰতি ইমান দিনে ভুল ধাৰণা এটা লৈ আছে তাকে লৈ এতিয়া সিহঁতি অনুশোচনাত ভুগিছে তুমি সিহঁতক ভুল বুজি নাথাকিবা মোৰ আপোনালোক কাৰোৰ প্ৰতি একো আক্ষেপ নাই অচিনাকি মানুহ হিচাপে মোক সন্দেহ কৰাটো সাধাৰণ কথা কিন্তু মোৰ কথাবোৰ বুজি পাই সকলোৱে যে মোক আদৰি ল'লে সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা তুমি সঁচাকৈ বৰ বহল অন্তৰৰ ছোৱালী মাজনী অ দেউতা মই যাওঁ দিয়া তেখেত ইয়ালৈ কি আহিছিল মাজনী মোৰ খবৰ ল'বলৈ আহিছিল মোৰ কাৰণে কিবা খোৱা বস্তুও লৈ আহিছে আচ্ছা তেনেহ'লে ঠিকেই আছে আপুনি কি সুধিলে দেউতা নাই নাই এনেই সুধিলোঁ তেখেতে এনেই কাৰো ঘৰলৈ নাযায়তো মাৰাই মোক শান্তি নোহোৱা কৰিছে কিয় যেনে তেনে তোমাক ঘৰলৈ লৈ যাবলৈ কৈছে কোৱা এতিয়া কি কৰিবা পিছে দেউতা সকলোবোৰ জানি বুজিও
আপুনি কিয় এই প্ৰশ্ন কৰিছে? মই ভাবিছিলো তই ঘৰখনৰ কথা চিন্তা চৰ্চা কৰিবি। তোৰ দেখোন মন কানেই নাই। হ'ব নহয় এইবিলাক। হ'ব কি হ'ব, মাটিডৰা থাকোতেও ঘৰখনত চাউল শাক পাচলিও যদি কিনি খাবলগীয়া হয়, তই কচোন কি হ'ব এতিয়া? হ'ব হ'ব, এইবিলাক চব হৈ থাকিব। তাৰ আগতে চন্দ্ৰাক জোনাব চাহাবহঁতৰ ঘৰৰ পৰা আঁতৰাই আনিব লাগিব। ইনশাল্লাহ এইবাৰ যদি একো হেৰ ফেৰ নহয়। তই যদি খং নকৰ, মই তোক এটা কথা কওঁ। কি? তই যদি বিচাৰ, চন্দ্ৰাকে দেখোন নিকাহ কৰি ল'ব পাৰ। জোনাব চাহাবৰ ঘৰত থকা যদি সমাজৰ কাৰো আপত্তি নাই, আমাৰ ঘৰলৈ নিকাহ কৰি অনাত কাৰ আপত্তি আছে? আপুনি কোৱা মতে সকলো হৈ গ'ল। ৰিয়েলি? গাঁৱৰ পৰিৱেশ কেনেকুৱা এতিয়া? বুবু বাবা আৰম্ভ হৈছে, কাইলৈ আটাই মিলি বদন কৰাহঁতৰ ঘৰত হুলস্থুল লগাই দিব। দেৰি হৈছে, দেৰি হৈছে। ইফালে যিমান দেৰি কৰ সিফালে আমাৰ সিমানেই লোকচান হ'ব। বছ, আপুনি অহা হ'লে অলপ ভাল আছিল। মই যাম জানো, অলপ সাহস পালোহেঁতেন, মানে অকলে বুজোৱাটো অলপ কঠিন। চাওঁচোন ৰ কি কৰোঁ। অঁ কৈছিলি ইমান দেৰি কৰিলি যে, মানুহটোক দৰকাৰী কাম এটা নাপাওঁ যে? বাহিৰতো আমাৰ কৰিবলগীয়া কাম বহুত থাকে। বাৰু মই যে তোক কৈছিলোঁ যাবলৈ, গৈছিলিনে? গৈছিলোঁ। কলি মোৰ কথাটো। মই সকলো কথা বুজাই থৈ আহিছোঁ। মা, মোক এতিয়াও তেওঁ বেয়া পাই থকা নাইতো? মানুহজনী খুবেই সাধাৰণ। শুনচোন, তই এবাৰ গৈ আহিবিচোন। নাই নাই, মই নোৱাৰোঁ, মোৰ বেলেগ কাম আছে। তোৰ এই বাহিৰা কামবোৰৰ কাৰণেই আজিও ঘৰখনৰ অৱস্থা এয়া। মই ভাবিছিলোঁ তই ঘৰখনৰ কথা চিন্তা চৰ্চা কৰিবি। তোৰ দেখোন মন কানেই নাই। হ'ব নহয় এইবিলাক। হ'ব কি হ'ব, মাটিডৰা থাকোতেও ঘৰখনত চাউল শাক পাচলিও যদি কিনি খাবলগীয়া হয়, তই কচোন কি হ'ব এতিয়া? হ'ব হ'ব, এইবিলাক চব হৈ থাকিব। তাৰ আগতে চন্দ্ৰাক জোনাব চাহাবহঁতৰ ঘৰৰ পৰা আঁতৰাই আনিব লাগিব। ইনশাল্লাহ এইবাৰ যদি একো হেৰ ফেৰ নহয়। তই যদি খং নকৰ, মই তোক এটা কথা কওঁ। কি? তই যদি বিচাৰ, চন্দ্ৰাকে দেখোন নিকাহ কৰি ল'ব পাৰ। জোনাব চাহাবৰ ঘৰত থকা যদি সমাজৰ কাৰো আপত্তি নাই, মুছাফিৰ খানাত যদি তাইক ৰাখিব পাৰে, আমাৰ ঘৰলৈ নিকাহ কৰি অনাত কাৰ আপত্তি আছে? কিন্তু তাই যে গিৰিয়েকটো উভতি আহিব কোনো আশা নাই। পুতেকৰ কথাখিনি পাহৰাব পাৰিলেই আৰু চিন্তা নাই। বৰ মৰম লগা ছোৱালী অ, তই যদি তাই বেগম কৰি ল'ব পাৰ, মোৰো কাম কাজত সহায় হ'ব। সকলোৰে ওপৰত আশা হেৰুৱাই একমাত্ৰ আপোনাৰ ওপৰত ভৰসা কৰি ইয়ালৈ আহিছো। কাৰণ এঠাই। কি কাৰণ?
আপুনি এখেতৰ পুৰণি বন্ধু। আপুনি ইয়াৰ আগতো আপুনি আমাক দুয়োকে বহু সময় বহু সহায় কৰিছে। চন্দ্ৰা, মই মোৰ সাধ্যৰে আনক যিমান পাৰো সহায় কৰিছোঁ আৰু পাৰিলে নমৰালৈকে সহায় কৰি যাম। মোৰ নিজৰ বাবে নহয়, এজন প্ৰকৃত বন্ধু হিচাপে মই সকলোখিনি কৰি যাব লাগিব। যিখিনি কৰিম বুলি মই ইমান দিনে বহুতবাৰ ভাবিছোঁ, এজন সঁচা বন্ধু হিচাপে, এগৰাকী ভনীয়েকৰ ককায়েক হিচাপে মই জীৱনত কেতিয়াও হাৰি যাব নোৱাৰোঁ। তুমি আব্বাৰ সৈতে কথা নোহোৱা কিয়? কাইলৈ তাইৰ কিবা এটা বিপদ হ'লে আল্লাহ আমাক মাফ নকৰিব। মাফ কৰক বা নকৰক সেইটো জৰুৰী নহয়। গাঁৱৰ আন মানুহে কিবা অনিষ্ট কৰিলেহে আমি নিজক মাফ কৰিব নোৱাৰিম। মই আৰু আব্বালৈ ৰৈ নাথাকোঁ, তেওঁক আজি ঘৰলৈ আনিমেই। ইয়া আল্লাহ দোৱা কবুল কৰিব। কৃষ্ণ প্ৰভু, বিপদ বিঘিনিৰ পৰা ৰক্ষা কৰি কামখিনি সুকলমে আগবঢ়াই নিবা আৰু। দেউতা, হা, আপুনি তাত বেছি উস্তাদি মাৰি কথাবোৰ নক'ব। কোৱাটোহে ক'ম, মিছা কথাটো এটাও বহাই নকওঁ। এতিয়া বল, সোনকালে বল। চাওঁতে চাওঁতে দুটা দিন পাৰ হ'ল, আব্বাই একোটা নোকোৱাকৈ আছে যে কিয়? তুমি নিজে গৈ জানো চন্দ্ৰাৰ খবৰ এটা লৈছা। ক'লেহে যাব পাৰি। নক'লে নোৱাৰি নেকি? মানুহজনে কথাবোৰ কিয় গুৰুত্ব দিয়া নাই ময়ো বুজা নাই। তুমি আব্বাৰ সৈতে কথা নোহোৱা কিয়? কাইলৈ তাইৰ কিবা এটা বিপদ হ'লে আল্লাহ আমাক মাফ নকৰিব। মাফ কৰক বা নকৰক সেইটো জৰুৰী নহয়। গাঁৱৰ আন মানুহে কিবা অনিষ্ট কৰিলেহে আমি নিজক মাফ কৰিব নোৱাৰিম। মই আৰু আব্বালৈ ৰৈ নাথাকোঁ, তেওঁক আজি ঘৰলৈ আনিমেই। ইয়া আল্লাহ দোৱা কবুল কৰিব। আমিন। কৃষ্ণ প্ৰভু, বিপদ বিঘিনিৰ পৰা ৰক্ষা কৰি কামখিনি সুকলমে আগবঢ়াই নিবা আৰু। দেউতা, হা, আপুনি তাত বেছি উস্তাদি মাৰি কথাবোৰ নক'ব। কোৱাটোহে ক'ম, মিছা কথাটো এটাও বহাই নকওঁ। এতিয়া বল, সোনকালে বল।